যে ইয়াত গেছ পাইপলাইন লিক হৈ আছে, তো ঢাও ঢাওকে জুই জ্বলি আছে, তাৰপিছত গেছ এই ফায়াৰ ব্ৰিগেডে আহি গেছ মাৰি পিনে পাইপলাইনটো নুমাইছে। জেগাটোৰ নাম এইটো OCS4ৰ বেক চাইড বা GCS4ও OCS4 দুইটাই আছে ইয়াত। পাইপলাইন কটা আছে নেকি ক'ব নোৱাৰিছোঁ, এইটোতো জুই জ্বলি আছে চালোঁ আৰু। কেনেকুৱা ভয় খাইছে নহ'লে? অঁ ভয় খাইছে, লিক হৈও থাকে বোলে মাজে মাজে, এইডোখৰ এইটো গেছ ওলাইয়ে থাকে এইখিনিত। পাইপত কি হ'ল নে কি হ'ল, আমি অকণমান পাছত আহিলোঁ, ফায়াৰ ব্ৰিগেড আহি আগটো বুটালে, এতিয়া শেষ হৈ গ'ল মানে এইটো। এইটো কোনটো জেগা হয় বাৰু? এইটো বৰকুলা। বৰকুলা বাগানত, বাগানৰ ভিতৰত লাগিছিলে। মানুহ কোনোবা কিবা হৈছে নেকি? না, মানুহ কিবা নহৈছে। এইটো কিবা চোৰৰ কাৰণে হৈছে নেকি? এইটো আমি নাজানো মানে কিহৰ কাৰণে হৈছে, মানে কোনোবা ঘায়ল হৈছে নেকি? না না না, কোনোবা ঘায়ল নাই।